পাতিলোৱা বায়েকৰ পোন্ধৰ কোটি টকীয়া বিয়া। বিয়াৰ পাছত ডুবাইলৈ বায়েকক ফুৰাবলৈ নিয়া। ছেভেন ষ্টাৰত নৈশ যাপন, দামী দামী ৰেষ্টুৰাণ্ট খাদ্য গ্ৰহণ, জীৱন যাপনৰ নামত এদিনতে লাখ লাখ টকা খৰচ কৰা বিশাল ফুকনে এতিয়া শুব লগা হৈছে ডিব্ৰুগড় সদৰ থানাৰ লকাপৰ বজিয়াত। মেনু চাই খানা খোৱা বিশালে চুবাব লগা হৈছে শুকান ৰুটি আৰু পনীয়া দাইল। বিলাসিতা এতিয়া ইতিহাস, বন্ধুত্ব পাহৰণিৰ গৰ্ভত। আজি অকলশৰীয়া বিশাল ফুকন। সৌ সিদিনালৈকে ছ'চিয়েল মিডিয়াৰ পেজ ৰঙীন কৰি থোৱা বিশাল এতিয়া নিস্তেজ। চুমি নাই, তাৰ্কিকো পলাতক। সুলভ সামগ্ৰীৰ দোকানেৰে পৰিয়াল চলোৱা ঘৰখনত দৰৱৰ কোম্পানী প্ৰতিষ্ঠা কৰি দিয়াৰ পাছতো বিশালক লগ দিবলৈ অহা নাই চুমি কিম্বা ককায়েক আৰু বৌৱেক। ধনেৰে কিনা বন্ধুৱেও লগ এৰা দিলে বিশালৰ। হুৱে বাৱে গিজ খাই থকা অভিনেতা অভিনেত্ৰীয়ে প্ৰতি মুহূৰ্ততে এৰাই চলিব খুজিছে বিশালৰ প্ৰসংগ। কিন্তু তাৰ পিছতো মুখৰ হাঁহিবাৰ যোৱা নাই বিশালৰ। ডিব্ৰুগড় সদৰ থানাৰ লকআপৰ পৰা আদালতলৈ নিয়াৰ বাটত সাংবাদিকৰ কেমেৰাত বন্দী হ'ল বিশালৰ মিচিকীয়া হাঁহি। হয়তো আৰক্ষীয়ে গম পাইছে বিশালৰ এই হাঁহিৰ আঁৰৰ কাহিনী। এতিয়া আৰক্ষীৰ ওচৰত কোনো কথাই গোপন হৈ থকা নাই বিশালৰ। বিনিয়োগৰ বাবে কোনে ধন দিছিল? বিশালে দিয়া ভাষ্যৰ আধাৰত আৰক্ষীৰ হাতত ধন কুবেৰৰ দীঘলীয়া তালিকা। চিকিৎসক, ব্যৱসায়ী, অভিনেতাৰ লগতে তালিকাত নাম আছে নেকি ৰাজনীতিকৰ? কি ধন, কি সম্পৰ্ক? বিশালৰ মুখেৰে ওলোৱা সকলো কথা কাণেৰে সুমাই বন মগজুত পাকঘূৰণি খাইছে আৰক্ষীৰ। প্ৰশ্ন হয়, 22 বছৰতে 2000 কোটি টকাৰ মালিক হোৱা বিশালক বিনিয়োগৰ বাবে ধন দিয়াসকলক সঁচাকৈ জেৰা কৰিবনে ডিব্ৰুগড় আৰক্ষীয়ে? নে জুলুমাৰ মেকুৰী ওলাই পৰাৰ ভয়ত বিশালক জেৰা কৰিয়ে আৰক্ষীয়ে সামৰি থবলৈ ওলাইছে 2000 কোটি টকীয়া কেলেংকাৰীৰ তদন্ত? এই প্ৰশ্নৰ উত্তৰ পাবলৈ জনতা উৎসুক হৈ থকাৰ সময়তে ব্যক্তিগত জীৱনৰ গোপন কথা খোলা কিতাপৰ দৰে বিশালে মেলি ধৰিছে ডিব্ৰুগড় আৰক্ষীৰ সন্মুখত। কাজেই শনিবাৰে আদালতত হাজিৰ কৰোঁতে বিশাল ফুকনক দুনাই জিম্মাত নিবিচাৰিলে আৰক্ষীয়ে। এতিয়াৰ পৰা বিশাল আলহী হ'ব ডিব্ৰুগড় জিলা কাৰাগাৰৰ বিচৰাধীন আছামী। বিপৰীতে ছদিন পাছতো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই চুমি আৰু তাৰ্কিকৰ লগতে চুমিৰ ককায়েক আৰু বৌৱেকক। ৰিল অভিনেত্ৰী চুমিসহ 4জনক পোষ্ট ৱাণ্টেড ঘোষণা কৰা আৰক্ষীয়ে কিন্তু এতিয়ালৈকে সোধা পোছা কৰা নাই বিশালৰ মাক আৰু ককায়েকক। গ্ৰেপ্তাৰৰ আগ মুহূৰ্তলৈকে ডিব্ৰুগড়ৰ প্ৰবাঞ্চলী এপাৰ্টমেণ্টত একেলগে থকা মাকৰ লগতে ককায়েকক এতিয়ালৈকে এবাৰো জেৰা নকৰাত ৰহস্যৰ গোন্ধ পাইছে বহুজনে। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।